হেল্ল', আজি এটা কবিতা গাম দেই। কবিতাটোৰ নাম হৈছে মাবোৰৰ গীত। এইটো পিছে কবি নৱকান্ত বৰুৱাই লিখা। কবিতাটো এনেধৰণৰ মূৰ্খতে আওৰাবা দেই। বহাগ মাহত গছৰ ডালত ফুলে কপৌ ফুল, জেঠমহীয়া ৰ'দৰ তাপত শৰীৰ ব্যাকুল। আহাৰ মাহত বাৰীত পকে আম কঁঠাল জাম, শাওণমহীয়া বৰষুণত সাধু শুনাই কাম। ভাদ মাহত মহাপুৰুষ দুয়োজনাৰ তিথি, আহিন মাহত দুবৰি বন হিমত থাকে তিতি। কাতি মাহত আকাশবন্তি লগাই শাৰী শাৰী, আঘোণ মাহত সোণালী ধান থাকে পথাৰ ভৰি। পুহমহীয়া জাৰত কপি নিহালিখন লওঁ, মাঘ যে আমাৰ ভোগালী মাহ বিহুৰ পিঠা খাওঁ। ফাগুন আহে পলাক ফুলে পছোৱা বতাহ বয়, চ'তৰ শেষত নতুন বছৰ আদৰি ল'বৰ হয়। মুখস্থ কৰি থাকিবা, আহোঁ দেই, আকৌ এবাৰ লগ পাম।